শিশু অধিকাৰ আৰু বাল্যবিবাহ সম্পৰ্কে সজাগতা সভা বৰমাত বেচৰকাৰী সংস্থা জনসেৱাৰ উদ্যোগত অনুষ্ঠিত হয় এই সজাগতা সভা। বাক্সা প্ৰেছ ক্লাবত অনুষ্ঠিত হয় সভাখন। এই সজাগতা সভাত জনসেৱাৰ পৰিচালন সঞ্চালক ধীৰাজ কুমাৰ দাসে সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে। সভাত উপস্থিত থাকে বাক্সা জিলাৰ শিশু সুৰক্ষা বিষয়া ডক্টৰ লিপিকা বৰ্মন, বৰমা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দিতুমণি গোস্বামী। এতিয়া জনসেৱা যিটো স্বেচ্ছাসেৱী সংগঠন, তেওঁলোকে আসাম ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ আৰু সমগ্ৰ শিক্ষা অভিযানৰ তেওঁলোকে সহযোগত এটা সজাগতামূলক শিশুৰ অধিকাৰৰ কাৰণে সজাগতামূলক এখন সভা আয়োজন কৰিছে ইয়াত বৰমা প্ৰেছ ক্লাবত। আৰু তাত আমাক আমন্ত্ৰিত কৰা হৈছিলে আমাক শিশুৰ অধিকাৰ আৰু আমি জিলা শিশু সুৰক্ষা গোটৰ প্ৰটেকশ্যন অফিচাৰ, জিলা শিশু সুৰক্ষা গোটে কেনেকৈ শিশুৰ অধিকাৰৰ ওপৰত কাম কৰে সেইখিনি আমি ৰাজ্যক অৱগত কৰাৰ কাৰণে আজি ইয়াত সভাখন অনুষ্ঠিত কৰা হৈছে। আৰু আমি যিমান পাৰোঁ ইয়াত আমাৰ অংগনবাদী ৱৰ্কাৰ্ছ আছিলে, ছেল্ফ হেল্প গ্ৰুপৰ মহিলাসকল আছিলে, তেওঁলোকক আমি আমাৰ শিশুৰ অধিকাৰৰ আইনখিনি, যিখিনি আইন আমি কাৰ্যকৰী কৰি আছোঁ জিলাভিত্তিত, সেইখিনি আমি তেওঁলোকক অৱগত কৰাওঁ। লগতে সামগ্ৰিক সময়ত যিটো বাল্য বিবাহৰ ঘটনা পৰিলক্ষিত হৈ আছে, আমাৰ সমগ্ৰ অসমতে যিটো অভিযান চলি আছে, সেই সমগ্ৰ ঘটনাখিনিক তেওঁলোকক আমি কেনেকৈ তেওঁলোকে এগৰাকী সচেতন ব্যক্তি হিচাপে সমাজত কেনেকৈ তেওঁলোকে নিজৰ দায়িত্বখিনি, তেওঁলোকৰ কৰণীয়খিনিৰ বিষয়ে আমি আজি আলোচনা কৰিছোঁ। আৰু আশা কৰিছোঁ যাতে আমি যিখিনি কথা ইয়াত আমি আলোচনা কৰিছোঁ শিশুৰ অধিকাৰ সম্পৰ্কে, শিশুৰ অধিকাৰৰ কাৰণে যিখিনি আইন তেওঁলোকক জনাবলগীয়া আছিলে সেইখিনি আমি আলোচনা কৰাত তেওঁলোকে অৱগত হৈছে, আৰু সেইখিনি পৰৱৰ্তী পৰ্যায়ত যাতে সমাজখন আগুৱাই যোৱাত সহায় কৰে আৰু আমাৰ এই বৰমা অঞ্চলৰ পৰা যাতে আদৰ্শ হওক, যাতে আমাৰ ইয়াত বাল্য বিবাহ ৰোধ হওক, আমাৰ ইয়াত শিশুৰ লগত যিখিনি সমস্যা সেইখিনি সমস্যা যাতে ইয়াত প্ৰতিহত হয় তাৰ কাৰণে আশা ৰাখিছোঁ। বাক্সাৰ পৰা অমৰদীপ কলিতাৰ ৰিপৰ্ট, বাৰ্তা এনেই।